নীলজ্জনে বকুৰন্দৰ পলা ধন্য বীৰ পুত্ৰ খেৰণাক্ষমৰ মাতৃঋণটোৰ আজি হল পৰিশোধ আচাচোন দেৱমাতা অদিতিয়ে স্বৰ্গ এৰি অৰণ্যত কৰিছে প্ৰৱেশ দেৱাংগিনী খোজকে আকৌ স্বামী বুলি খুকত কাটৰ এনেকে শুভক্ষণত নিজ হাতে পৰিধান কৰো তোক আজি বিজয়ৰ জয় হিৰণ্যকশিপুৰ জয় জয় হিৰণ্যকশিপুৰ জয় জয় হিৰণ্যকশিপুৰ জয় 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 জননী নামে বিজয়ীর বকুতে আনন্দরে বই করিছু গ্রহণে আনন্দরে বই করিছু গ্রহণে কিন্তু মাতৃ রণতৃষ্ণামরে নহলে পূরণ রণতৃষ্ণবাহী ঘনে ঘনে উন্মাদি করিছে মোকে প্রতি পলকতে ও মাতৃ রাজদণ্ড ঘরে ঘরে খুমন্নরতনে খবর পেল মাতৃ তোমার হাততে বর্তমান মোকে লাগে কুকে লাগে বাপ প্রতিদ্বন্দ্বী যোদ্ধা মাতৃৰ আশীৰ্বাদ লাভ কৰি পূৰ্ণ হব পাৰে তোৰ মনৰ কামনা অপূৰ্ণ হব পাৰে তোৰ ৰণৰ তৃষ্ণা কিন্তু পুত্ৰ রণতৃষ্ণা তোর হলে মৃত্যু আহিমকে ধরিব খাবতে তোমার হত্যা নাই মই মৃত্যু ভয় তেন্তে পুত্ৰ মোৰ বীৰৰ চূড়ামণি তই মাতৃ আজি সেয়া ভৰি কৰিছো আশীৰ্বাদ তই হেলা ৰগে বিশ্বজয় কৰিব পাৰিবি নিজ অভিৰুচি মতেই পাবি তই যোগ্য প্ৰতিদ্বন্দ্বী পুত্ৰ নিজ অভিৰুচি মতেই পাবি তই তোৰ যোগ্য প্ৰতিদ্বন্দ্বী মতিৰ আশীৰ্বাদ পাতি লৈ ইন্দত্ত কাহিৰলৈ অতি হেলা ৰগে এইবাৰ সত্যতে তাৰ পাছতে পাতালতে কৰিম প্ৰৱেশ আকাশে বতাহ সকলোতে খলকে আগৰণে উৰ্মিমালা ভেদ কৰি জগন্মণ্ডলে দেশ বাহুবলে তলতে কৰিমি প্ৰৱেশ যদি প্ৰতিযোদ্ধা ভাগ্যত নাযাও কিন্তু হতি নিঃসুরাজ্যলৈ এয়াই তোমার পুত্র হিরণ্যকশিপুর প্রতিজ্ঞা জীবনের এয়াই প্রতিজ্ঞা জীবন মহাকাল
যুবরাজ স্বর্গ মধ্য আগ্নৰ সকলোৱে যাৰ ভয়তে আঁতৰতে পলাই নাপান নাকি প্ৰতিদ্বন্দ্বী যোদ্ধা মোৰে জীৱন্ত কালত যদি সত্য কথা যুবৰাজ তোমাৰ পৰাক্ৰমত দেৱতাই কৰে প্ৰলয়ন কিন্তু যুৱৰাজ প্ৰতিশ্ৰুতি পাই বোলে দেৱনাৰায়ণৰ যুৱৰাজ চক্ৰান্ত কৰি দেৱতা গোপনে গোপনে খবৰৰ পৰিচায়ন বৰকতে তাকেই লাগে মহাকালী যুদ্ধবীৰ ব্যৰ্থ মোৰে দুৰ্জয় শকতে গোবিন্দ গোবিন্দ রাম মুরারে অনন্ত কোটি ব্রহ্মাণ্ড ঈশ্বরী অধিকারে এতে গাই গাই এই ফালে কোনোবা আহিব ধৰিছে হয়তো এই সৎ মবেকে দেৱতা দেৱতা নোহে মহাকাল এইটো দেৱঋষি নাৰদে এইডোখৰ বাৰ্তা দিব পাৰে নিজ বিৰচিমতে আৰু তেওঁৰ পৰাই জানিব পাৰিম কেনি আছে সেই বীৰ দেৱতা সমাজ কেনি আছে সেই চিৰসত্তৰ দেৱ নাৰায়ণ গোবিন্দ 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 রাম মুরারে অনন্ত কোটি ব্রহ্মাণ্ড ঈশ্বরী অধিকারে নারায়ণ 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 আজীবন মহাসৌভাগ্য দৈত্যবে তোমাকেই বিচাৰি হাবাতাৰি খাই ফুৰিছো এবে তেন্তে কোৱাচোন দেৱঋষি নাৰদ পালা নেকি কিবা সংবাদ কেনি আছে সেই বীৰ দেৱতা সমাজ আৰু কেনি আছে সেই চিৰসত্তমৰ দেৱ নাৰায়ণ দৈত্যপতি শুনা তেন্তে কওঁ সংক্ষেপতে নাৰায়ণ কম্পমান আজি তোমাৰ ভয় দৈত্যপতি আৰু দৈৱ শক্তিহীন আজি বাটৰ বৰ্তমান চিন্তা কৰি আৰু বলৰীয়া দেৱতাৰ কথা ক'ত আছে সেই ভীৰ নাৰায়ণৰ কথা চিন্তা কৰি কালক্ষয় কৰিব নালাগে ৰৈ গলা কিয় দেৱঋষি আছে নেকি কিবা সংবাদ প্ৰকাশ কৰা নকৰি পলম দৈত্যপতি স্বচক্ষে দেখিলো এক বীৰেন্দ্ৰ কেশৰী নাৰায়ণ যুদ্ধ লাগে বুলি অবিৰাম কৰিছে গৰ্জন আৰু দৈত্যপতি ক'ত আছে ক্ষীৰনাক্ষ বুলি প্ৰলয় হুংকাৰে কৰিছে গৰ্জন কি কলা দেৱঋষি এই হিৰণ্যক্ষ জীৱিত কালতে প্ৰতি শ্ৰদ্ধা বিচাৰি স্থাপন কৰে সেই ধৰণী মণ্ডলে কোৱা দেৱঋষি কোন সেই দুৰ্জয় বীৰ দৈত্যপতি দেৱঋষি যদিওবা আহিছে সি প্ৰকৃতকে মৃত্যুকে বিচাৰি কিন্তু তোমাৰে যে সমকক্ষ হয় অনুমান মোৰেই সমকক্ষ কিন্তু তুমি ভবাৰ মতে না নৰ যক্ষ কিম্বা গন্ধৰ্ব একোৱে নহয় তেন্তে কোন দেৱঋষি নাৰায়ণ নাজানো সি কি পৰাশ ৰূপে জন্ম লভি এনেখেন মহাশক্তি কৰিছে ধাৰণ দেৱঋষি দৈত্যপতি অৰণ্য ঘূৰি ফুৰাকে দেৱঋষি জীৱৰ লগত তুলনা কৰি মোৰ এই দুৰ্জয় শক্তিক অপমান
অপমান কৰিছা দৈত্যবতী নাজানো নাজানো কি তোৰ বৰাক ৰূপে লোভি এনে বিলভজ্য কৰিছে ধাৰ্য শুনাক্ষী ৰাখি হিৰণাক্ষবীৰ এই পথে তুমি কোৱা অগ্ৰসৰ সমুদ্ৰৰ পাৰতে নিশ্চয় লগ পাবা তোমাৰ সমকক্ষবীৰ বেশ তেন্তে দেৱঋষি চোৱা দৈত্যবীৰ পলম নকৰি সি পৰাশক কৰাগৈ নিধন বেশ তেন্তে দেৱঋষি আজিৰ এই পৰম্পাৰে ৰণৰ হেঁপাহ পৰা নহয় ওরা না ওরা দৈত্যবীৰ ওরা ওরা যোৱাখেৰে দৈত্যবীৰ কালৰ ওপৰত জানো কোনোবাই বিজয় পায় ৰাক্ষসী মাৰে কোনে এইবিলাক উদ্ঘাটন কৰি পোৱাৰ বাবে জগতে মোক দুটকীয়া নাৰদ বুলি কয় বাৰু নিজ কল্যাণৰ অপেক্ষে নিজকে কৰোঁগৈ প্ৰস্তুত শান্ত ভুজঙ্গ শয়ন পদ্মনাভ সুরেশ শান্তকারণ ভুজগ শয়ন শান্তকারণ ভুজগ শয়ন পদ্মনাভ সুরেশ বিশ্বধার গগন সদৃশ মেঘবর্ণম শুভঙ্গ নারায়ণ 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 রূপে হরি ভৈনায় তার মনোবাঞ্ছা পূর্ণ করি ভক্তনার এরা ভয়ঙ্কর রূপ দশু চক্ষু বোলা হরি হরি জুয়ু লগাব রূপে হরি হইলা
দুষ্ট হিরোনাইক্ষ অত্যাচারী অনাচারী দুর্দান্ত দানব বিবাহিত ধরিত্রীকে কষ্ট দিস বল কইকে ও তা সতীষ্ঠ হিরোনাইক্ষ ওরা Hello! Dampik Bora! Bora! Toi naki hei Dutchoi Bora! Ero Kutta Bora! Magnara! Saikaraika! Gandharvakinno! Jar bhayote! Durate bidor hoy! Hey Hiranakka biror hobe! Juddhor hetu ahmanishitoe! Bora! Ja Hirokutta Bora! Nobori di জ্বলন্ত অগ্নিপরি দেশ তোকে প্রাণ দানে মূর্খ দৈত্য সামান্য বরাহ বই নহৌ কদাপি সূর্য দে পূর্ণ করণ তৃষ্ণা তোর পূর্ণ করণ তৃষ্ণা মোর বেশ ওকে তো তাকেই লাগে পূর্ণ করে রম তৃষ্ণা মোর আই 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 অবৈধ বড়াই তুহে কদাপি সঁচাকৈ বিলিন্তে প্ৰতিযোদ্ধাব বড় বিকুম্বই দেৱতা সত্য পৰিচয় মূর্খ দৈত্য এতেও নিশিনিলি মুখ হন হেরো অত্যাচারী অনাচারী দুর্দান্ত দানব মরণর এক মুহূর্তে হনিল বিয়েটি কথা তোর সেই বহু ভক্তি নিধনের হেতু নিজে মই নারায়ণ নারায়ণ নারায়ণ
কিনে তোকে আসিল বিচারে পাইছে যেতিয়া সন্মুখত তোক এদিন সহজেৰে তাৰ মৰিছি নক্ষত্ৰ দেৱনাৰায়ণ এহি বুলি খেদি গইলা হিৰণাই পদ ভৰে বসুমতী হিলয়াৰে ভৰে বসুমতী কপিলে লাগি বুলি হিৰ নাই শৰণ আৰম্ভি শৰণ ভয় ভৈলায়াৰে ৰণ দেখা ভয়ংকৰ ভৈলা লাগিলে কগুৰৰ অতি ভয়ংকৰ যুদ্ধ কৰি হিৰণাইখন ভাগৰি পৰিল ৰাম হৰি সৰ্বজনে বোল সৰ্বজনে বোল সৰ্বজনে বোল ভৈলয় তার ইমনো বাঞ্ছা পূর্ণ করে ইউধরে ক্ষিপ্রভু দিব্যযজ্ঞ পরাশী রূপে ততালিকে আবির্ভাব হল এই ভক্তর মনে বাঞ্ছা করা পূর্ণ তথাস্তু দেৱৰী প্রভু তুমিও যোৱা নিষ্কৰ্তব্যত হোৱা অগ্ৰসৰ আৰু ময়ো যাওঁ নিষ্কৰ্তব্যত হোৱা অগ্ৰসৰ হল প্রভু